নালাগে মোক বহুত ডাঙৰ নেম চলিব ন, লাগে মোক নিজৰ লগত গেম খেলিবানে, কোনে ক'লে তই মই চেম নহয় বে, কৰ অলপ নিজৰ পৰা চেম, অ'কে শুনা, নালাগে মোক বহুত ডাঙৰ নেম, খেলি থৈছোঁ তোতকৈ ডাঙৰ গেম, কোনে ক'লে তই মই চেম, কৰ অলপ নিজৰ পৰা চেম, প্ৰেম বুলি ভাবিছিলোঁ প্ৰেং হৈ গ'ল, ভাই বুলি ভাবিছিলোঁ জেং হৈ গ'ল, চলিয় বুলি ভাবিছিলোঁ বেন হৈ গ'ল, সৰু সৰু পোৱালীবোৰো গেং হৈ গ'ল, গেমটোত বাকী আছিল বহুত খোপা কাম, তয়ো চাগে ভাবিছিলি ময়ো ৰেপ কাম, কিনো আৰু ৰেপ চেপ নহয় ইমান টান, আহি যাবি তয়ো এদিন তোকো এবাৰ চাম, শব্দৰে খেলখনত সুৰ চুৰ গুৰ নচলে, বাদ দে তই আধাতে উচ্চুতবোৰ পিছলে, এফালৰ পৰা সঁচা কম ভয় নাই মোৰ দিছলে, বুকুত ৰাখি বিশ্বাসখন মুখ ফুটাই কি ক'লে, নিশিকাবি ৰেপ কৰা মোক, নিশিকাবি একে চাতে ডুবাই দিম তোক, নহবি আ মোৰ হবি এয়াটো মোৰ পালি ৰখা পোক, আমাৰো আগপিছ বুলিবলৈ নাই, ডাঙৰ হ'লো মাৰ মুখখন চাই, সেয়া চাগে ঘূৰি ফুৰো গান চান গাই, বিচাৰি এখন কোনো নিঃশব্দ ঠাই, ৰাস্তাত হ'ল লগ মোৰ, বস্তিত হ'ল হিচাপ, শব্দ লাগিল গাত তোৰ, কাৰণ তয়ো আছিলি নিচা, বিচাৰ হ'ব বিচাৰ, খেলিলি খেল তই ভুল, শান্তি নাপাবি তই, তোৰ জীৱনটোত হৈ যাব গণ্ডগোল, জানি বুজি লৈ পিছত নিজকে কব মাষ্টাৰ, ব্লেকবোৰ্ডত তহঁতৰ নাম তেন্তে মই দাস্তাৰ, সৰু আৰ্টিষ্ট বাবে চবে কৰে ইগনৰ যেন কাম নকৰা, চেঞ্চৰ কৰিব খোজে এক্সপ্ল'ৰ, চেনি চেনি কথা যেন ৰিয়েলিটি শ্ব'ৰ এংকৰ, হ'ব খোজ ধ্বংস তেনেহ'লে তই প্ৰেম কৰ, গেম গেমাৰ জেং হোৱাটছ দ্য মেটাৰ, এই হয় আছ ফেমাছ হৈ ভাবিছোঁ নেকি তই বেটাৰ, শব্দ নাই চোৰ তোৰ মোৰ আগত তই বেকাৰ, মোৰ গান নাই চলাবে মোৰ কাম থাকে ৱেডিঙত, চবে জানে নাম নাই ইয়াত মিনিংফুল, ৰাইটিঙত থাকোঁ চবতে ফ্ৰী, কথা কওঁ ৰাইমিঙত, চিধা চাধা ল'ৰা মই খেলি মেলি নাই টাইমিঙত, দেখো পাই চব মোৰ মুখ থাকে মিউট, এগ্ৰেছিভ চবত বা দেখিবলৈ কিউট, নালাগে মোক বহুত ডাঙৰ নেম চলিব ন, লাগে মোক নিজৰ লগত গেম খেলি মানে, কোনে ক'লে তই মই চেম নহয় বে, কৰ অলপ নিজৰ ওপৰত চেম, অ'কে শুন, চিল চিল তথাপি থাকোঁ মই বহুতে চিল, মোৰ নাম গাই মোকে তই শুনালি তই, ভৰিব লাগিব বিল, দাম আছে মোৰ দাম, মই ফকটীয়া নহয় বে ভাই, দিছ তো হাত কাক কৈছ তো কাক এবাৰ ওপৰলৈ ল'বি তই চাই, ভাই থাকোঁ মই ভোকতে হাত পাতা নাই, শুনো মই চব কিন্তু মাত মাতা নাই, তই জাক জাক মোৰ বেয়া গুণ গাই ফুৰ, সিহঁতে আহি মোক বলকি যায়, যদিহে লাগে তোক শুদ্ধ জ্ঞান তেন্তে আহিবি তোকো মই দিন শিকাই, মোকে কৈ ভাই সি মোকে যায় গছকি, তয়ো ভাই জান তোৰ কি হ'ব বিলাই, নালাগে মোক বহুত ডাঙৰ নেম, খেলি থৈছোঁ তোতকৈ ডাঙৰ গেম, কোনে ক'লে তই মই চেম, কৰ অলপ নিজৰ ওপৰত চেম চেম